ভাৰতৰ এজন বিশ্ববিখ্যাত বাবা হিন্দুৰ উপাস্য দেৱতা হনুমানৰ ভক্ত বাবা নিম কাৰুলি বিশ্বজুৰি প্ৰসিদ্ধ বাবা নিম কাৰুলি বাবা নিম কাৰুলিক অনুসৰণ কৰে ষ্টিভ জবছ মাৰ্ক জুকাৰবাৰ্গ জুলিয়া ৰবাৰ্টছেও কোন এইগৰাকী বিশ্ববিখ্যাত বাবা নিম কাৰুলি অলপতে ভাৰতৰ ক্ৰিকেটাৰ বিৰাট কোহলি আৰু অভিনেত্ৰী অনুষ্কা শৰ্মাই মথুৰাৰ বৃন্দাবনৰ বাবা নিম কাৰুলি আশ্ৰম পৰিদৰ্শন কৰিছিল অৰ্থাৎ 10 জানুৱাৰীত বৰ্ষাপাৰাত অনুষ্ঠিত ভাৰত শ্ৰীলংকাৰ এদিনীয়া খেলৰ পূৰ্বে বিশেষকৈ বিৰাট কোহলি আৰু অনুষ্কা শৰ্মাৰ পৰিয়ালবোৰ বাবা নিম কাৰুলিৰ অনুগামী উল্লেখ্য যে বাবা নিম কাৰুলি বৃন্দাবনৰ উপৰিও ঋষিকেশ চিমলা দিল্লীৰ লগতে বিদেশৰ নিউ মেক্সিকো আমেৰিকা যুক্তৰাষ্ট্ৰতো প্ৰসিদ্ধ পৃথিৱীৰ বিভিন্ন স্থানৰ বিখ্যাত ব্যক্তি যেনে ষ্টিভ জবছ মাৰ্ক জুকাৰবাৰ্গ আৰু জুলিয়া ৰবাৰ্টছক অনুপ্ৰাণিত কৰা এইগৰাকী বাবা নিম কাৰুলি বাবা নিম কাৰুলিক নিপ কাৰুৰী বাবা বুলিও জনা যায় বিশ্বজুৰি প্ৰখ্যাত চেলিব্ৰিটিসকলে অনুসৰণ কৰে বাবা নিম কাৰুলিক বাবা নিম কাৰুলি এজন হিন্দু গুৰু যাক তেওঁ অনুগ্ৰামীসকলে মহাৰাজ জী বুলিও সম্বোধন কৰিছিল নিম কাৰুলি হিন্দু দেৱতাৰ হনুমানৰ এগৰাকী ভক্ত ভক্তিযুগৰ এজন দক্ষ আৰু সদায় আনৰ সেৱাক উৎসাহিত কৰাৰ লগতে ঈশ্বৰৰ প্ৰতি স্বৰ্তহীন ভক্তিক সন্মান কৰা বাবা নিম কাৰুলি লক্ষ্মণ নাৰায়ণ শৰ্মা হিচাপে জন্মগ্ৰহণ কৰা বাবা নিম কাৰুলিয়ে 14 বছৰ বয়সত বিবাহপাশত আবদ্ধ হৈছিল পিছত তেওঁ স্বচ্ছল ব্ৰাহ্মণ পৰিয়াল এৰি সাধুৰ জীৱন যাপন কৰে অৱশ্যে তেওঁ দেউতাকৰ অনুৰোধত তেওঁ পুনৰ ঘৰলৈ ঘূৰি আহিছিল আৰু 2 পুত্ৰ আৰু 1 কন্যাৰ সৈতে এক স্থিৰ বিবাহিত জীৱন যাপন কৰিছিল তেওঁ 1958 চনত ঘৰ এৰি এখন ৰেলত উঠিছিল টিকট লৈ ভ্ৰমণ নকৰাৰ বাবে তেওঁ নিম কাৰুলি গাঁৱত ৰেলৰ পৰা নামিবলৈ বাধ্য হৈছিল এনেদৰে এজন ভ্ৰমণকাৰী সাধু হিচাপে তেওঁ যাত্ৰা আৰম্ভ হৈছিল পিছত তেওঁ হনুমান মন্দিৰ নিৰ্মাণ কৰি সেই স্থানতেই নিজৰে এখন আশ্ৰম প্ৰতিষ্ঠা কৰিছিল বাবা নিম কাৰুলি 1960 আৰু 70ৰ দশকত ভাৰত ভ্ৰমণ কৰা কেইবাজনো আমেৰিকাৰ আধ্যাত্মিক পৰ্যটকৰ বাবে ধৰ্মগুৰু হিচাপে জনাজাত আছিল তাৰ উপৰিও বাবা নিম কাৰুলিৰ লগতে প্ৰসিদ্ধ আছিল আধ্যাত্মিক শিক্ষক ৰামদাস আৰু ভগৱন দাস সংগীতজ্ঞ কৃষ্ণ দাস জয় আৰু জয় উত্তল মন কৰিবলগীয়া যে 1973 চনৰ 11 ছেপ্টেম্বৰত এক বিশেষ ৰোগত আক্ৰান্ত হৈ বৃন্দাবনৰ এখন চিকিৎসালয়ত বাবা নিম কাৰুলিৰ মৃত্যু হয় বিশ্ববিখ্যাত এগৰাকী বাবাৰ আশ্ৰমখন 2015 চনত ফেচবুকৰ প্ৰতিষ্ঠাপক মাৰ্ক জুকাৰবাৰ্গে পৰিদৰ্শন কৰিছিল সেই সময়ত মাৰ্ক জুকাৰবাৰ্গ ফেচবুকৰ এক কঠিন পৰ্যায়ৰ মাজেৰে পাৰ কৰিছিল কিন্তু বাবাৰ আশ্ৰম পৰিদৰ্শন কৰাৰ পাছত মাৰ্ক জুকাৰবাৰ্গ পুনৰ আগৰ সেই ভাল দিনলৈ ঘূৰি আহিছিল সমান্তৰালকৈ বিশ্বৰ বহু প্ৰখ্যাত ব্যক্তি এইগৰাকী বাবা নিম কাৰুলিৰ আশ্ৰম পৰিদৰ্শন কৰিবলৈ আহে আৰু বৰ্তমানো বিশ্বৰ বিভিন্ন স্থানত বাবা নিম কাৰুলিৰ আশ্ৰম গঢ় লৈ উঠিছে